আজি হাই সেকেন্ডে যেটা রিজাল্ট দিলে চারিটা সাবজেক্ট লেখার সংগ্রহ করবলে সক্ষম কি কবা কেমন লাগিছে? ভাল লাগিছে। নমস্কার, মোৰ নাম ফাহনাজ বেগম। মই ডিব্ৰুগড় চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বালিকা বিদ্যালয়ৰ ছাত্ৰী আৰু আজি যিহেতু হাই ছেকেণ্ডেৰী ৰিজাল্টৰ ঘোষণা হ'ল, তাতে মই চাৰিটাত লেটাৰ ল'বলৈ সক্ষম হৈছোঁ। আৰু লেটাৰ আপোনাৰ ইংলিছত, আছামিজত আৰু স্বদেশ অধ্যয়ন আৰু টুৰিজম এণ্ড হস্পিটেলিটি, আৰু ডিষ্টিংশ্যনো পাইছোঁ 85.8% হ'ল। সেইটো ভাল লাগিছে। 85.8% পঢ়িছিলো। ঘৰত মা আছে, দাদা আছে, দেউতা নাইকিয়া। ব্যৱসায় সৰু এখন দোকান আছে আৰু মায়ে বহুত সহযোগিতা দিয়ে। আৰু মই পঢ়া শুনাত মোৰ মাৰো হেৰি আছে আৰু ভাতৃও আছে, ভাইটিয়া পঢ়া শুনা কৰি আছে। তেখেতেও মোক বহুত সহায় কৰিলে আৰু লগতে মোৰ স্কুলৰ ছাৰ বাইদেউসকলেও মোক বহুত সহায় কৰিলে। মোৰ যদি কিবা অসুবিধা হয় তেখেতলোকে মোক আহি ঘৰতো মানে শিকাই থৈ মেলি যায় স্কুল বন্ধৰ সময়ত। বাকী দেখিব পোৱা গৈছে এনেকুৱা তোমাৰ নিচিনা বহুত এনেকুৱা ষ্টুডেণ্ট আছে যি বহুতো আগ্ৰহ কিন্তু সুবিধা নাপায় পঢ়িবলৈ। এতিয়া পঢ়া শুনাৰ ক্ষেত্ৰত তুমি যেনেকৈ পঢ়ি আগবাঢ়িব পাৰিলা, বাকী সকলোলৈ কি ক'বা? কেনেকৈ মানে পঢ়া শুনাত কেনেকৈ ভাল হ'ব? ক'ম যে যিমানেই দুখ হওক বিপদ হওক ভালকৈ পঢ়িব লাগে, নিজৰ পঢ়াত মন দিব লাগে, তেতিয়া কিবা গ'ল এচিভ কৰিব পাৰি। আপোনাৰ ছোৱালী মানে বহুত কষ্টৰ ফলত আজি তাই হাই ছেকেণ্ডেৰীত ৰিজাল্ট দিলে বহুত ভালকৈ পাছ কৰিছে, কি ক'ব, কেনেকুৱা লাগিছে এগৰাকী মাতৃ? না, ভাল লাগিছে শুনি কিনে, শুনিও ভাল লাগিছে আৰু যিখিনি এনেই কষ্ট কৰিছে আজি কষ্ট ফলটো পাইছে ভাল লাগিছে শুনি। তাই পঢ়া শুনাৰ ক্ষেত্ৰত কেনেকুৱা আছিলে, কেনেকৈ পঢ়া শুনা কৰিছিলে দিনটোৰ ভিতৰত? পঢ়িছিলে, টাইমটো ইমান নাপাইছিলে, কাৰণটো কেলৈ মই দোকানত থাকোঁ, দোকানতো থাকিব লগা হৈছিলে আৰু বিশেষকৈ সময় নাপায়। আৰু যিখিনি সময় পায় আৰু ৰাতি অকণমান দেৰি পঢ়ে আৰু ৰাতি, সেইখিনিতে পঢ়ি পঢ়ি আলা অকণ ভালেই কৰিছে। মানে এতিয়া পঢ়া শুনা যে কৰিছে আগলৈও এনেকুৱা আপোনাৰ ছোৱালীও এটা মত প্ৰকাশ কৰিছে, কিন্তু আপোনাৰ ছোৱালীক যে আগলৈ কি পঢ়াম বুলি ভাবিছে, এনে আপোনাৰ আশাটো কি মাতৃ হিচাপে? নহয়, ভাল পঢ়ক মেলক, ভাল হওক দা মানে পঢ়াটো, সেইটো বিচাৰিছোঁ আৰু ভাল হ'বলৈ কাৰণে। এতিয়া আপোনাৰ স্বামী আছে নাই? নাই। কি মানে কেনেকৈ চলা হয় ঘৰ? সৰু দোকান এখন আছে, তাৰে পৰা আৰু তেনেকৈ কৰি মেলি চলোৱা আৰু। তো দৰিদ্ৰ ৰেখা আপোনালোকে যিটো বিলং কৰে, দৰিদ্ৰ ৰেখা ফেমিলিৰ পৰা হয়, তো চৰকাৰলৈ কি আহ্বান জনাওঁ যাতে ছোৱালীজনী আপোনাৰ আগবাঢ়ি যাব পাৰে? আগবাঢ়ি যাব পাৰে, চবে যাতে সহায় সহযোগিতা কৰে, মই যাতে কৰি যাব পাৰোঁ তেনেকুৱা। এতিয়া দেখিব পোৱা গৈছে যিসকল ছাত্ৰ ছাত্ৰীসকলে মানে ভাল ক্ষেত্ৰত পাছ কৰিছে, চৰকাৰেও বিভিন্ন ক্ষেত্ৰত সহায় সহযোগিতা আগবঢ়াইছে। চৰকাৰলৈ কি ক'ব, আপোনাৰ ছোৱালী যদি যাতে ভৱিষ্যত আৰু আগবাঢ়িব পাৰে, পঢ়িব পাৰে, চৰকাৰে কি ক'ব, বিশেষকৈ হিমন্ত বিশ্ব শৰ্মা কি ক'ব? চৰকাৰে যাতে অলপ সহযোগিতা কৰে যাতে আগবাঢ়িব পাৰে ছোৱালীজনী এতিয়া, সেইটো মানে বিচাৰোঁ আৰু।